প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ প্ৰধানমন্ত্ৰীৰ পৰা প্ৰিয়ংকালৈ আহিল ষ্টাৰ কেম্পেইনাৰ অসমত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ধৰিলে বিজেপিৰ নিৰ্বাচনী তৰীৰ গুৰি কথা কংগ্ৰেছৰ প্ৰচাৰৰ নামত মুখ দেখুৱাবলৈ আহিল কেৱল প্ৰিয়ংকা গান্ধী যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলাই প্ৰিয়ংকাই তিতাবৰ চাৰিআলিৰ পৰা তিতাবৰ চিভিল হস্পিটেলৰ সন্মুখলৈকে নুনৰ আলিত এক ৰোড শ্বত অংশ লয় প্ৰিয়ংকা গান্ধীয়ে বিজেপিৰ নীতি আঁচনিসমূহক সমালোচনা কৰি কৃষক শ্ৰমিক ছাত্ৰ ছাত্ৰীসকলকে ধৰি সাধাৰণ লোকসকলৰ উন্নয়নৰ বাবে কংগ্ৰেছক ভোট দিবলৈ সকলোকে আহ্বান জনায় পিছে গৌৰৱ গগৈৰ ষ্টাৰ কেম্পেইনাৰ প্ৰিয়ংকা গান্ধীক ভালকৈ তোলা ধোনা দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমূল বেবী হয় এইবিলাক প্ৰিয়ংকা গান্ধী আমূল বেবী বুলি কটাক্ষ মুখ্যমন্ত্ৰী প্ৰিয়ংকা গান্ধীক চাবলৈ কোন যাব প্ৰিয়ংকা গান্ধীক চাব কোন আহিব আমূল বেবী চাবলৈ কোনো নাযায় দেখিলে লাগে যেন আমূল কেম্পেইনটোহে এওঁলোক সাজে গান্ধী পৰিয়ালক চাই কিবা লাভ আছে নেকি গান্ধী ফেমিলিক চাই লাভ আছে নেকি প্ৰিয়ংকাৰ ৰেলী যোৱাতকৈ মানুহ কাজিৰঙালৈ যাব আনহাতে গৌৰৱ গগৈ গান্ধী পৰিয়ালৰ মুখপাত্ৰ বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে গৌৰৱ গগৈ গান্ধী পৰিয়ালৰ প্ৰভুভক্ত এজন ব্যক্তি বুলি মন্তব্য অসমৰ ৰাইজৰ বাবে দহ বছৰে সংসদত এটা শব্দ হোৱা নাই গৌৰৱে অসমৰ সমস্যাৰ কথা ক'ব পৰা সংসদ লাগে গৌৰৱ হৈছে গান্ধী পৰিয়ালৰ এজন মুখপাত্ৰ গান্ধী পৰিয়ালৰ প্ৰভুভক্ত এজন ব্যক্তি অসমৰ ৰাইজৰ কথা দহ বছৰ সংসদত এটা শব্দও কোৱা নাই ৰাহুল গান্ধী জিন্দাবাদ ক'বলৈ আমাক সৰব সাংসদ নালাগে বুলি গৌৰৱকো দিয়ে তোলা ধোনা ৰাহুল গান্ধী জিন্দাবাদ ক'বৰ কাৰণে আমাক সৰব সংসদ নালাগে অসমৰ সমস্যাৰ কথা ক'ব পৰা সংসদ লাগে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট অন্তপৰিল প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ প্ৰধানমন্ত্ৰীৰ পৰা প্ৰিয়ংকালৈ আহিল ষ্টাৰ কেম্পেইনাৰ অসমত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ধৰিলে বিজেপিৰ নিৰ্বাচনী তৰীৰ গুৰি কথা কংগ্ৰেছৰ প্ৰচাৰৰ নামত মুখ দেখুৱাবলৈ আহিল কেৱল প্ৰিয়ংকা গান্ধী যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলাই প্ৰিয়ংকাই তিতাবৰ চাৰিআলিৰ পৰা তিতাবৰ চিভিল হস্পিটেলৰ সন্মুখলৈকে নুনৰ আলিত এক ৰোড শ্বত অংশ লয় প্ৰিয়ংকা গান্ধীয়ে বিজেপিৰ নীতি আঁচনিসমূহক সমালোচনা কৰি কৃষক শ্ৰমিক ছাত্ৰ ছাত্ৰীসকলকে ধৰি সাধাৰণ লোকসকলৰ উন্নয়নৰ বাবে কংগ্ৰেছক ভোট দিবলৈ সকলোকে আহ্বান জনায় পিছে গৌৰৱ গগৈৰ ষ্টাৰ কেম্পেইনাৰ প্ৰিয়ংকা গান্ধীক ভালকৈ তোলা ধোনা দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমূল বেবী হয় এইবিলাক প্ৰিয়ংকা গান্ধী আমূল বেবী বুলি কটাক্ষ মুখ্যমন্ত্ৰী প্ৰিয়ংকা গান্ধীক চাবলৈ কোন যাব প্ৰিয়ংকা গান্ধীক চাব কোন আহিব আমূল বেবী চাবলৈ কোনো নাযায় দেখিলে লাগে যেন আমূল কেম্পেইনটোহে এওঁলোক সাজে গান্ধী পৰিয়ালক চাই কিবা লাভ আছে নেকি গান্ধী ফেমিলিক চাই লাভ আছে নেকি প্ৰিয়ংকাৰ ৰেলী যোৱাতকৈ মানুহ কাজিৰঙালৈ যাব আনহাতে গৌৰৱ গগৈ গান্ধী পৰিয়ালৰ মুখপাত্ৰ বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে গৌৰৱ গগৈ গান্ধী পৰিয়ালৰ প্ৰভুভক্ত এজন ব্যক্তি বুলি মন্তব্য অসমৰ ৰাইজৰ বাবে দহ বছৰে সংসদত এটা শব্দ হোৱা নাই গৌৰৱে অসমৰ সমস্যাৰ কথা ক'ব পৰা সংসদ লাগে গৌৰৱ হৈছে গান্ধী পৰিয়ালৰ এজন মুখপাত্ৰ গান্ধী পৰিয়ালৰ প্ৰভুভক্ত এজন ব্যক্তি অসমৰ ৰাইজৰ কথা দহ বছৰ সংসদত এটা শব্দও কোৱা নাই ৰাহুল গান্ধী জিন্দাবাদ ক'বলৈ আমাক সৰব সাংসদ নালাগে বুলি গৌৰৱকো দিয়ে তোলা ধোনা ৰাহুল গান্ধী জিন্দাবাদ ক'বৰ কাৰণে আমাক সৰব সংসদ নালাগে অসমৰ সমস্যাৰ কথা ক'ব পৰা সংসদ লাগে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট